জিভা পাখোৱা ছাৰৰ মুখেৰে নোলায় কথা আৰু প্ৰতিদিনৰ দৰে এইবাৰ ছাৰে ধলং পলংকই পুনৰ আঁকিল বিদ্যালয়লৈ আৰু বাটতে পৰি থাকিবলগীয়া হল ছাৰ আৰু সমগ্ৰ দৃশ্য এতিয়া কেমেৰাত বন্দী হৈ ৰৈছে আৰু ধলং পলংক এতিয়া ছাৰ আঁকিছে বিদ্যালয়লৈ চাৰ আঁকিছে আৰু জিভা পাকখোৱা ছাৰৰ এইবাৰ মুখেৰে কথা নোলায় আৰু পুনৰ প্ৰতিদিনৰ দৰে এইবাৰ ধলং পলং খুচে বিদ্যালয়লৈ আঁকিছে ছাৰ আৰু অৱশেষত ছাৰ পৰি থাকিল বাটত আৰু এই সমগ্ৰ দৃশ্য এতিয়া বন্দী কৰিছে বাটত পৰি থকা ছাৰক কিন্তু পৰৱৰ্তী সময়ত চাইকেলেৰে লৈ আহিবলগীয়া হৈছে আৰু শিৱাজাৰত এই ঘটনা সংঘটিত হৈছে আৰু প্ৰধান শিক্ষক ৰহিত চন্দ্ৰ দাসৰ বিৰুদ্ধে এই অভিযোগ এতিয়া উত্থাপন হৈছে যে প্ৰতিদিনে ছাৰজনে আচলতে প্ৰধান শিক্ষকজনে এইদৰে খুৰা শক্ত হৈ খুৰাত মাতাল হৈ বিদ্যালয়লৈ আহে বিদ্যালয়ত আহে আৰু লগতে জিভা পাক খাই যায় ছাৰে কথা ক'লে জিভা পাক খাই যায় ছাৰে ভালকৈ কথাই ক'ব নোৱাৰে আৰু প্ৰতিদিনৰ দৰেই প্ৰতিদিনৰ দৰে ছাৰ পুনৰ আহিছিল বিদ্যালয়ত আৰু ধলং পলং খুচুৰি বিদ্যালয়ত আহিছিল আৰু অৱশেষত ছাৰ বাটতে পৰি থাকিবলগীয়া হৈছিল আৰু পৰৱৰ্তী সময়ত কিন্তু যুৱকে ছাৰজনক চাইকেলেৰে উঠাই নিবলগীয়া হৈছে আৰু প্ৰধান শিক্ষক ৰহিত চন্দ্ৰ দাসৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ এতিয়া উত্থাপন হৈছে চিপাঝাৰৰ গৰুখুটি নিকটৱৰ্তী দুই নং ঘাটৰ আগ দুই নং ঘাটৰ আগ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰোহিত চন্দ্ৰ দাসৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে যে প্ৰধান শিক্ষক ৰোহিত চন্দ্ৰ দাসে প্ৰতিদিনে আচলতে এইদৰে সুৰাপান কৰি অফিচ সুৰাপান কৰি বিদ্যালয়লৈ আহে আৰু এইদৰে এতিয়া অভিযোগ উত্থাপন হৈছে ৰোহিত চন্দ্ৰ দাসৰ বিৰুদ্ধে আমি দৃশ্যাংশ দেখুৱা যত্ন কৰিছোঁ আৰু এইদৰে আচলতে প্ৰতিদিনে প্ৰধান শিক্ষক ৰোহিত চন্দ্ৰ দাসে সুৰাপান কৰি বিদ্যালয়ত আহে ধলং ধপং খোজেৰে বিদ্যালয়ত আহে আৰু প্ৰধান শিক্ষকজনে কথাই কব নোৱাৰে জিভা পাক খাই আৰু পৰৱৰ্তী সময়ত হল আৰু এইদৰে দেখিবলৈ পোৱা গৈছে ৰোহিত চন্দ্ৰৰ বিৰু ৰহিত চন্দ্ৰ দাসৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু এই দৃশ্য দেখুৱাই যত্ন কৰিছে আৰু এই দৃশ্য দেখাৰ পাছত কি শিক্ষা দিব যে ক'ত গৈছিল আপুনি যাবৰ কাৰণে গৈছিল নে মদ খাবৰ কাৰণে গৈছিল আপুনি মদ খাই আহিছে আপুনি স্কুল টাইম স্কুল টাইমত কিয় মদ খাই আহিছে এতিয়াতো যে আপুনি এজন প্ৰধান শিক্ষক হয় আপুনি কি শিক্ষা দিব যে এইখিনিতো স্কুল টাইম ফোন মই বাৰু ৰিচিভ কৰা নাই মই ব্যস্ত মানুহ মই ৰাতিটো মহোৎসৱত ব্যস্ত হৈ আছোঁ আৰু ৰাতিপুৱা শুই আছোঁ মই তাত উঠিছোঁ বাছ গাটো ধুই আহিছোঁৱেই গতিকে মই ফোনটো চাইলেণ্ট কৰি ধৰিছোঁ মই ৰিচিভ নকৰিব পাৰোঁ কিন্তু সেই বুলি আপুনি স্কুলৰ সময়ত তেনেকৈ ক'ৰবাত

ল'ৰা ছোৱালী কিমান আছে উন্নিজন আপুনি কি স্কুলত ফুৰিবলৈ নাযায় নেকি কিয় নাযাওঁ ছাৰে ক'ব আজি গৈছোঁ যাই পেলাই গুচি গৈছোঁ মই স্কুলৰ পৰা আহিছে ক'ত যাব আহিছিলে স্কুলৰ পৰা হস্পিটেলত আপুনি মদ খাই আহিছে নেকি খাইছোঁ খাইছে আজি ক'ত খাই মদ খালে য'ত নহ'লেও খাইছোঁ আৰু মই

আচলতে স্কুলত যাব অহা নাছিলে আমাৰ স্কুলখন এইফালে চাপৰিফালে আৰু এওঁলোকৰ গাঁওখনৰ পৰা নেক্সট গাঁওখনত আমাৰ স্কুলখন তেওঁ ৰাতিপুৱাই ফোন কৰিছিলে মই ৰিচিভ কৰা নাই জানো আগে পিছে তেওঁ ফোন কৰে আৰু ফোন কৰিলে কি হয় মই নাযাওঁ বহুত বাহানা উলিয়াই গতিকে সেইকাৰণে মই তেওঁৰ ফোন ৰিচিভ নকৰোঁ ৰাতিপুৱা টাইমত আৰু আবেলিৰ পিছত তেওঁৰ অলপ ৰূপটো বেলেগ ধৰণৰ হয় সেইকাৰণে মই ফোন ৰিচিভ নকৰোঁ আচ্ছা মই যেতিয়া স্কুললৈ আহিলোঁ তেওঁলোকৰ গাঁৱৰ এজনে ক'লে ছাৰ আপোনালোকৰ হেডমাষ্টৰ মানে মদ খাই তাত পৰি আছে হয় নেকি তাত গৈছে তেওঁ ঘড়ী এখন খুড়া গাড়ী চলাবই নালাগে তেওঁ মানে তেনেকৈ গাড়ী চলাই পেলাই আকৌ মোদ খাই পেলাই পৰি আছে ঠিক আছে বাৰু যি হয় হ'ব মই স্কুললৈ যাওঁ স্কুললৈ গৈ থাকোঁতে আমাৰ এগৰাকী শিক্ষক মন হেৰি কন্দৰ্প কলিতা মনোজ বুলি মাত তেওঁ মোক ক'লে ভালি ছাৰ এই আপোনালোকৰ হেডমাষ্টৰ মোদ খাই পেলাই পৰি আছে তেনেকৈ ক'লে আৰু তেওঁ মই মোবাইলটো লৈ আহিছোঁ কোনোবাই লৈ যাব বুলি মই ক'লোঁ কোনোবাই আনিব গৈছে নেকি এই নাই যোৱা গাঁৱৰ ল'ৰা দুজনৰ মানক কৈছিলোঁ আৰু তেওঁলোক মানে গ'লে কি হয় এই বেয়াকৈ বেলেগ গালি পাৰে আৰু বেয়াকৈ গালি পাৰে কাৰণে গাঁৱৰ ল'ৰাবিলাক আনিব নাযায় তেনে ক'লে তাৰপিছত মই গ'লোগৈ আমাৰ আৰু এজন এচিষ্টেণ্ট টিচাৰ আছে ধনমণি দাস তেওঁলোকৰ লগত আলোচনা কৰিলোঁ তেওঁৰ লগত আলোচনা কৰি মই এওঁ মানে কেনেকৈ কি হৈ আছে মানে চাব আহিলোঁ দুই নম্বৰ ঘাটৰাগ প্ৰাথমিক বিদ্যালয় আমি তিনিজন আছোঁ ৰোহিত দাসক হয় এইটো নিত্যনৈমিত্তিক ঘটনা যদি এওঁ মানে মদ পানী নাখায় তেনেহ'লে তেওঁ হাত ভৰি কঁপিবলৈ ধৰে আৰু কেতিয়াবা কেতিয়াবা স্কুললৈ মদ খাই যায় এইটো হয় সাতাং আৰু যিদিনাখন মদ খাই যায় সেইদিনাখন মই ইয়াক মানে ই ভয় কৰে যথেষ্ট ভয় কৰে ই আঁতৰে আঁতৰে ফুৰে শিক্ষাদ নকৰে বুলি ক'ব পাৰি আৰু আপুনি এটা হেৰি চাব পাৰে মই ভিডিঅ' এটা কৰিছোঁ তেওঁক সুধিছো ক্লাছ কৰি তেওঁ কৈছে মই নপঢ়াও ল'ৰা ছোৱালী তেনেকৈও কৈছে আৰু চাওক আজি এই মাহটোত সেই দুই তাৰিখ তিনি তাৰিখ সৰু ভাল আছিলে চাৰি তাৰিখ অহা নাই ছয় তাৰিখ স্কুললৈ যোৱা নাই তাৰপিছত এই এই সপ্তাহটোতো যোৱা নাই নেক্সট সপ্তাহটোতো সেই যোৱা একেবাৰে चुका चुप